টকা হেচ আমি যোনখন মানে লগৰকেইটা যোনবিলাক যোনটো ব্ৰিজত আহিম কৈছিলে এইটো ব্ৰিজ ব্ৰিজটো এইটো হয় অথনি অহাটোৱে হয় কিন্তু তার পয়েন্ট মানে তলত আছে আপনার তলত দেখা আছে এটা আইল অফ পাছিঘাট লিখা আছে এটি তাতে এইটে চাব আহিছিলে বলক তলত দেখাই আছো অল্প ধুনিয়া সিনারিও আছে একদম ব্ৰিজটো 1988ত ষ্টাৰ্ট হৈছিলে বনাবলৈ এইটো খতম হ'ল 2009ত এই ব্ৰিজটো খতম হ'ল ষ্টাৰ্টিং কৰিছিলে ৰাজীৱ গান্ধীয়ে মনমোহন সিঙে কৰিছিলে কৈছিলে ব্ৰিজটো 2009ত কমপ্লিট হ'ল 88ৰ পৰা ইমানখিনি ইনফৰ্মেশ্যন পালোঁ আৰু আগতে ৱাটাৰফল এটা আছে ৱাটাৰফলত যাম ৱাটাৰফলত পৰা এটা হিঙিং ব্ৰিজ আছে তাত যাম আপোনালোকক দেখাম কেনেকুৱা আছে ভিডিঅ'টো চাই থাকিব তো হেল্ল' গাইছ মই আমি এতিয়া গৈ আছোঁ হেঙিং ব্ৰিজ তো হেঙিং ব্ৰিজ কোনফালে যায় এইটো আপোনাক দেখাবলৈ পাহৰি থাকিলোঁ পিছত দেখাই দিম বাৰু কোনফালে দিয়ে হেঙিং ব্ৰিজ যায় এতিয়া ৰাস্তাটো চাই থাকক ক'ত হেঙিং ব্ৰিজখনে আমি গৈ আছোঁ চাই থাকক হেঙিং ব্ৰিজ পাম আৰু অলপ বেছি আৰু 10 কিলোমিটাৰমান আছে অলপ যাওঁ হ'বলৈ পাৰ হৈ গৈছিলোঁ কি এফেলি চিধা কিন্তু ইয়াত নেটৱৰ্ক নাপায় কাৰণে আমি আমাৰ ডেষ্টিনেশ্যনটো হেৰি হৈ গ'লগৈ এতিয়া আমি লোকেশ্যনটো পাই গ'লোঁ গৈ আছোঁ আপোনাক দেখাই আছোঁ কোনফালে যায় কেনেকৈ যায় তো হেল্ল' গাইছ আমি এতিয়া মেইন জেগাৰ পাই গ'লোঁগৈ এফেলি যায় হ'লেও আমিও গৈ চাওঁ নামেহে গম পাম ফটোতে কি হ'ব অলপ ভিডিঅ' চাই থাকক
আৰু ফ্ৰেন্ডস মোৰ ভিডিঅটো চোৱাৰ কাৰণে ধন্যবাদ যোনে যোনে চাইছে তো ও মাই গড ব্ৰিজটো আৰু ক'ত আছে কিমান দূৰ আছে এইটো তলত আছে ব্ৰিজটো আপোনাক অ' তলত যাব লাগিব কি কৰোঁ গাইজ আহিছো এতিয়া মিছটো কৰিব নোৱাৰি কিন্তু ভৰি অৱস্থাটো নামোতে বেয়া হৈ গৈছেগৈ কি হ'ব উঠোতে ভগৱানে জানিব দেই গাইজ চক এইটো হৈছে হেঙিং ব্ৰিজ আমি ইয়াত পাই গ'লোহি ইয়াত মহ বহুত আছে দেই বহুত দিগদাৰ কৰিছে আৰু ইয়াৰ ভিউটোতো মোক বহুত ভাল লাগিছে আপোনাক দেখাব বিচাৰিছোঁ এইটো হৈছে নতুন ব্ৰিজ তাৰ আগৰ ব্ৰিজটোহে কিনাৰত আছে চব হেঙিং ব্ৰিজটো সেইটোতো কাম তামাম হৈ আছে আৰু চব ভালকৈ এতিয়া এইটো ব্ৰিজ বনোৱা হৈছে এইটো বনোৱা বহুত দিন হ'ল হপায় কিমান চাল বনাইছে ইয়াত লিখাও নাই নহয় যে আপোনাক দেখাব পাৰোঁ কিন্তু এইটো নতুন ব্ৰিজ বনিছে এইটো পুৰণা ব্ৰিজ আছিলে তো ফ্ৰেণ্ডছ ওপৰ পৰা নামোতা নামোতা হালত বেয়া হৈ গৈছে ভৰি বিষ লাগি গৈছেগৈ সেইকাৰণে অলপ দেৰি বহিলোঁ বোলো এতিয়া এটি ব্ৰিজত গ'লগৈ এইপাৰে মই আপোনাক সেইফালে ইটো পাৰে লৈ গৈছোঁ বাৰু বোলক ইটো পাৰে কি আছে আপোনালোকক দেখাওঁ